মানুহজনে যদি কেতিয়াবা আপোনাক বেয়া পাই থাকে বা অভিমান কৰি থাকে তেওঁ বহুত চিন্তাত থাকে তেতিয়াহ'লে এইটো কাম কৰিবচোন গৰম তেলত অকণমান নহৰু ধুনীয়াকৈ সৰু সৰুকৈ কাটি ৰঙা পৰালৈ ভাজি পেলাই বিভিন্ন ধৰণৰ পাচলি বেলেগ বেলেগকৈ ফ্ৰাই কৰি ল'ব আৰু তাতে দি দিব মই দিছোঁ আলু গাজৰ বিট বিন লগতে দি দিছোঁ সৰু সৰুকৈ কাটি ফ্ৰাই কৰি লোৱা কেইটুকুৰা মাংস অলপ সময় লৰাই লৈছোঁ তাৰপিছতে দি দিছোঁ এনেকৈ কাটি লোৱা পিঁয়াজ বিশেষকৈ পুৰুষসকলে তেওঁলোকৰ কিবা কষ্ট হৈ থাকিলে তেওঁলোকে কিবা দুখ পাই থাকিলে বা তেওঁলোকৰ কিবা চিন্তা হৈ থাকিলে প্ৰকাশ কৰিব সহজতে নোৱাৰে গতিকে তেওঁলোকৰ খোৱা বোৱাৰ প্ৰতিও ধ্যানটো একেবাৰেই নাইকিয়া হৈ যায় যিহেতু আমি তেখেতলোকৰ সহধৰ্মীণী নহয় জানো পত্নী হিচাপে তেখেতৰ পেটটো ঠিকে থকাটো স্বাস্থ্যটো ঠিকে থকাটো চোৱা চিতা কৰাটো আমাৰেই দায়িত্ব গতিকে এনেকৈ পাকঘৰত কিবা এটা ধুনীয়াকৈ ৰান্ধি দিবচোন তেখেতৰ বহুতখিনি টেনশ্যন দূৰ হৈ যাব বুলি মই আপোনাক কথা দিছোঁ আৰু অকণমান সৰু সৰুকৈ কাটি লোৱা আদা দি দিয়াৰ পিছতে মই সোৱাদ অনুসৰি নিমখ হালধি দিছোঁ আৰু লগতে অকণমান মই ঘৰতে খুন্দি থোৱা জিৰা ধনিয়াৰ গুড়ি দি দিছোঁ আপোনালোকে ইচ্ছা কৰিলে মানে অকণমান চাট মচালা দিব পাৰে নাইবা অকণমান ধন মানে চয়া চচো দি দিব পাৰে আৰু আজিৰ থালিখন আছিল এনেদৰে এনেকুৱা এখন থালি যদি আপুনি প্ৰস্তুত কৰি দিয়ে আপোনাৰ মানুহজনে আপোনাক যিমান বেয়া পাই থাকিলেও আপোনাক বেয়া পাব নোৱাৰে আৰু তেখেতৰ বহুতখিনি টেনশ্যনো দূৰ হ'ব স্বাস্থ্যও ভালে থাকিব কেতিয়াবা কৰি চাবচোন আজিলৈ আহোঁ দেই